আমাৰ উপনিৰ্বাচন কেন্দ্ৰিক যি পাঁচখন কমিটি আছিলে তেওঁলোকে ইতিমধ্যে যিটো প্ৰাৰম্ভিক ৰিপৰ্ট সেইটো আমাক জমা দিছে। ওঠৰ তাৰিখে বাৰ বজাৰ পৰা আমাৰ ৰাজীৱ ভৱনত জিতেন্দ্ৰ সিং ডাঙৰীয়াৰ উপস্থিতিত আমাৰ প্ৰাৰ্থী বাছনি প্ৰক্ৰিয়াটো আমি আৰম্ভ কৰিম আৰু পিছবেলা আমাৰ বিৰোধী আমাৰ যি সন্মিলিত অসম সন্মিলিত মঞ্চ তেখেতসকলৰ লগতো জিতেন্দ্ৰ সিং ডাঙৰীয়া এক আলোচনাত মিলিত হ'ব আৰু আমি আশা কৰিছোঁ যে ঊনৈছ তাৰিখে সন্ধ্যামানলৈকে এ আই চি চিয়ে আমাক এটা যিটো প্ৰাৰ্থিত্ব কেন্দ্ৰিক গোটেই চূড়ান্ত সিদ্ধান্তটো এ আই চি চিয়ে লয়। ওঠৰ তাৰিখে আমি আমাৰ এ পি চি চিৰ ফালৰ পৰা দিবলগীয়া চূড়ান্ত ৰিপৰ্ট আমি জিতেন্দ্ৰ সিং ডাঙৰীয়াৰ হাতত দি পঠাম আৰু আমি আশা কৰিছোঁ ঊনৈছ তাৰিখে সন্ধ্যালৈকে আমি প্ৰাৰ্থী ঘোষণা কৰিব পাৰিম বুলি পেলাই আশা কৰিছোঁ। শাসকীয় পক্ষটো ডাল আঠি লৈ আমি গৈছোঁ। শাসকীয় পক্ষক কুচকাজ বুলি ক'লেতো আমি কালি দেখিছোঁৱেই, ডাল আঠি জোং জেং শিলগুটি লৈ নামি গৈছে। আমি সেইবিলাক কথা লৈ পেলাই ইলেকশ্যন নেখেলোঁ। আমাৰ গোটেই বিৰোধী সত্তাটোৰ মূল উদ্দেশ্যটো হৈছে যোৱা আঠ বছৰীয়া বিজেপিৰ শাসনকালত বিজেপিৰ ভিজন ডকুমেণ্টছত থকা কোনখিনি প্ৰতিশ্ৰুতি পূৰ্ণ কৰিলে আৰু কোনখিনিক ৰাইজক পাহৰাবলৈ চেষ্টা কৰিছে। চাহ শ্ৰমিকৰ মজুৰিৰ কথা আমি আলোচনা কৰিব বিচাৰিছোঁ এই উপনিৰ্বাচনত। যি 24 লাখ নিবনুৱাক লৈ পেলাই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ডিঙিৰ শিৰ ফুলাই ফুলাই ভাষণ দিছিলে, এতিয়া 12,600 পোষ্টৰ বিৰুদ্ধে 32 লাখে এপ্লাই কৰিছে। এতিয়া 1 লাখ মানে যদি চাকৰি পায় বাকী 31 লাখৰ কি হ'ব, সেই কথা উপনিৰ্বাচনত ৰাইজৰ সন্মুখত মুকলিভাৱে আলোচনা হ'ব। ব্ৰহ্মপুত্ৰ খানিৰ দুইপাৰে এক্সপ্ৰেছ হাইৱে বনাই বানমুক্ত অসমৰ যিটো প্ৰতিশ্ৰুতি, গুৱাহাটী কৃত্ৰিম বানপানীত ফুলকমলীয়া শিশুৰ মৃত্যুৰ পাছৰ পৰৱৰ্তী পৰিস্থিতিত চৰকাৰে ৰঙা পানী বগা পানী ক'লা পানী কৈ যি ৰাজনীতি কৰি আছে, এই কথাবিলাকো এই উপনিৰ্বাচনত আলোচনাৰ মূল কেন্দ্ৰ। আজি স্বাধীনতাৰ পৰা 2016 চনলৈকে অসমত ৰাজ্য চৰকাৰৰ লোন ধাৰ আছিলে 42,000 কোটি আৰু বিজেপিৰ 8 বছৰত ধাৰ হৈছে 1,10,000 কোটি, 66,000 কোটি ধাৰ লৈছে সোণোৱাল চৰকাৰে, 44,000 কোটি ধাৰ লৈছে শৰ্মা চৰকাৰে। গতিকে স্বাধীনতাৰ গোটেই সময়ছোৱাত 16 চনলৈকে যেতিয়া তৰুণ গগৈ ডাঙৰীয়াই 10 কোটি টকা ধাৰ লৈছিলে তেতিয়া বিজেপিয়ে শ্বেতপত্ৰ উলিয়াইছিলে, তৰুণ গগৈ ডাঙৰীয়াক দেশদ্ৰোহী বদনৰ সৈতে ৰিজোৱা হৈছিলে আৰু সেই একেগৰাকী ব্যক্তিয়ে যেতিয়া মুখ্যমন্ত্ৰী হৈছে 3 বছৰত 43,000 কোটি টকা ধাৰ লৈছে, মাহত দৈনন্দিন ধাৰ লৈ পেলাই চৰকাৰ চলি আছে। হিতাধিকাৰীক পইচা দিবৰ কাৰণে ধাৰ, কৰ্মচাৰীক দৰমহা দিবৰ কাৰণে ধাৰ, গতিকে আমাক ডাবল ইঞ্জিন চৰকাৰ লাগে নে নালাগে? আমি বিজেপিক অসমীয়া ৰাইজে এটা শিক্ষা দিয়াৰ প্ৰয়োজন আছে নে নাই, এই প্ৰতাৰণা প্ৰলোভনৰ বিচাৰ হ'ব নে নহয়, আমি সেইখিনি কথা ৰাইজৰ সৈতে পাতিম। আমি শিলগুটি লৈ, দাজাঠি লৈ, আমি জুং লৈ গাড়ী ভাঙি আমি ইলেকশ্যন নেখেলোঁ। কোনো পলিটিকেল লিডাৰৰ কেৰিয়াৰ কোনো বেলেগ এজন পলিটিচিয়ানে বনাবও নোৱাৰে, শেষ কৰিবও নোৱাৰে। পলিটিচিয়ান এজনৰ কাৰণে আৰু পলিটিকেল পাৰ্টি এটাৰ কাৰণে ভাগ্য বিধতা হৈছে ৰাইজ, বিচাৰ ৰাইজৰ ওপৰত এৰি দিয়ক চবেই। যদি ৰাইজৰ ওপৰত আস্থা আৰু বিশ্বাস আছে তে শিলগুটি লাঠি জেং কিয় লাগে? গণতান্ত্ৰিক যিটো প্ৰমূল্য আৰু প্ৰক্ৰিয়া প্ৰতি যিটো মানে আপোনাৰ প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াটো শাসক গোষ্ঠীটোৱে ভেঙুচালি কিয় কৰিছে? তাৰমানে তেওঁলোকে ভয় খাইছে, তেওঁলোকে ৰাইজৰ সিদ্ধান্তৰ প্ৰতি আস্থা নাই আৰু নহ'লে ৰাইজৰ সিদ্ধান্তক ভয় ভাবুকিৰে তেওঁলোকে পৰিৱৰ্তন কৰিব বিচাৰিছে, যিটো অসমত কেতিয়াও সম্ভৱ নহয়। এসময়ত এতিয়াতো শিলগুটিলৈ ওলাইছে, এসময়ততো বহু কংগ্ৰেছক গুলিয়াই মাৰিছিলে আৰু বিজেপিৰ পৰা আমি এনেকুৱা আশা নকৰোঁ বুলি নাভাবিব। মানৱেন্দ্ৰ শৰ্মা ডাঙৰীয়াক হত্যা কৰা, লেখন লাহন ডাঙৰীয়াক হত্যা কৰা, ৰোহিতেশ্বৰ শইকীয়া ডাঙৰীয়াক হত্যা কৰা, 5টাকে হত্যাৰ অভিযুক্ত হত্যাকাণ্ডত অভিযুক্ত মানুহ এতিয়া বিজেপিৰ নেতা হৈ পেলাই কাউন্সিলৰ চিফ হৈ আছে,
গতিকে এই চাকৰিৰ কাৰণে বাজপেয়ী ভৱনৰ মানুহে গৈ পেলাই চুইচাইড কৰিবলগীয়া হৈছে। গতিকে এই ধৰণৰ মানুহবিলাকৰ হাতত যেতিয়া শাসন ক্ষমতা থাকিব তেতিয়া এটা আইন শৃংখলা হাতত ল'বলৈ বা এই ধৰণৰ এটা অটপালি আমি আচৰিত হোৱা নাই আৰু আমি ভয়ো খোৱা নাই আৰু আমি বিচলিতও নহওঁ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত। নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ এইটিন এপ।